অৰ্গেনিক খেতি অসমৰ প্ৰিয় দৰ্শকসকল আজি আপোনালোকক এটা আচৰিত বস্তু মই দেখুৱাব ওলাইছোঁ এইটো হ'ল ভেন্দি গছ আপোনালোকে চাওক এখন মানে খেতিয়ক মানে কৃষক আৰু কৃষকজনৰ কিমান ওপৰত ভেন্দি লাগি আছে আপোনালোকক অনুমান কৰক এয়া বৰ্তমান পুহ মাহ চলি আছে আৰু পুহ মাহত তেখেতে ভেন্দি কাটি আছে আপোনাৰ নামটো ক'ব শুভ নামটো মীনাৰ আহমেদ মিনাৰ আহমেদ আৰু আপোনাৰ গাঁও কাছাৰী শ'লমাৰী কাছাৰী শ'লমাৰী ৰঙীয়া মহকুমাৰ কামৰূপ ডিষ্ট্ৰিক্ট হয় ঠিক আছে এনেধৰণে ভেন্দি আপুনি এই ভেন্দিটো কেতিয়াৰ পৰা লগাইছিলে মই আজি দহ বাৰ বছৰৰ পৰা লগাই আছোঁ বাৰ মাহে লাগি থাকে ছয়মাহৰ গছ ছয়ৰ গছ ছয়ৰ এইটো আপোনাৰ থাকিব আপুনি যিমান দিনলৈকে ৰাখে বাৰ বছৰ ৰাখিব খুজিলে বাৰ বছৰ থাকিব এইটো কি জাত হয় এইটো আপোনাৰ জাত বুলি সঠিক মই জাতটো কিন্তু নিৰ্ধাৰিত কৰিব পৰা নাই হয় হয় কিন্তু মই পাইছিলোঁ মানে অল িব পাৰে তেনেকৈ চিঙিব পাৰে আপোনাৰ এইবিলাক গাঁঠিয়ে গাঁঠিয়েই আছে আপোনাৰ এইবিলাক ফুল হয় হয় গাঁঠিয়ে গাঁঠিয়ে ফুল হয় মানে এদিন এৰি এদিন আপুনি চিঙিবই লাগিব এইটো প্ৰিয় দৰ্শকসকল এতিয়া ভেন্দিৰ সময় নহয় যিহেতু পুহ মাহ হয় ভেন্দি নাপায় বজাৰত কিন্তু আমি দেখা পালোঁ তেওঁৰ ঘৰত মানে ভেন্দি সঁচাই ভাল লাগিল ইয়াতো সোৱাদটো কেনে বুলি ক'লে সোৱাদ আমাৰ এই ভেন্দিত কৰি আৰু বেছি সোৱাদে সোৱাদ হয় হয় এইটো যদি এই বীজটো কোনোবা ল'ব বিচাৰে আপুনি দিব পাৰেনে নিশ্চয় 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 দিব পৰা যাব এইবিলাক মই হেৰি কৰি আছো মিচিউৰ ধুই আছে ইয়াৰ পৰা মই পলিথিন কৰিম পলিথিন কৰি আপোনাৰ প্ৰত্যেক মানুহ কৃষকে পাব আৰু পুলি ব্যৱস্থা কৰে হয় গুটিৰ ব্যৱস্থা কৰা নাই যদি আপোনাৰ বা তেনেকুৱা ধৰণৰ দিব বিচাৰে গুটিৰ ব্যৱস্থা কৰিব পৰা নাই কৰিব পৰা নাই বৰ্তমান তেখেতে গুটিৰ ব্যৱস্থা কৰিব পৰা নাই যিহেতু পুলিৰ ব্যৱস্থা কৰিম বুলি কৈছে আমাৰ ওচৰৰ মানুহখিনি নিব পাৰিব হয় আপোনালোকে দেখিলে ভাল লাগিব এইবিলাক চব খেন্দি ইমান ধুনীয়া প্ৰডাকশ্যন দেখি ভাল লাগিল বহুতে ভাল লাগিল মই যিহেতু ইয়াতে বাগানখন চাব আহিলোঁ গোটেইখিনি মই আপোনালোকক দেখুৱাই যাম এদিন এদিনকৈ মানে ভিডিঅ' বনাই যাম দেখি খুবেই ভাল লাগিল ইমান ধুনীয়া ভেন্দি মই আজি প্ৰথম দেখিলোঁ ইমান ভিডিঅ' কৰাৰ পিছতো চাওক এয়া দেখিছে ভেন্দি কিমান ওপৰত লাগিছে

ছমাহৰ ভিতৰতে আপোনাক ফল দিব আৰু ছমাহ বা তিনি তিনি মাহতে দিয়ে মানে কি তথাপি ছমাহ ধৰিছোঁ আৰু একদম ফুল ফেজৰ মানে পূৰা লাগি থাকিব লাগিলে হয় আপোনাৰ ছমাহৰ ভিতৰতে আপোনাৰ লাগিব আৰু বেছিকৈ লাগিব প্ৰিয় দৰ্শকসকল আপোনালৈ নিশ্চয় ভাল লাগিল সেয়া চাওক ভেন্দি কিমান ওপৰলৈকে ভেন্দিলে যে ভেন্দি নহয় যে কিবা বেলেগহে লাগিছে চাওকচোন বহুত ওপৰলৈকে আমাৰ ঘূৰাব লগা হৈছে সেয়া চাওক সঁচাই ভাল লাগিল তেওঁৰ ভেন্দি দলিত আহি খুবেই ভাল লাগিল আৰু এটা কথাই ভাল লাগিল তেওঁ বাৰ মাহে বিক্ৰী কৰিব পাৰে বুলি কোৱাৰ কাৰণে সঁচা ভাল লাগিল আৰু এই মই বীজটো মই ময়ো লগাম তেওঁ মোক কৈছে কথা দিছে যে মোক পুলি দিব আৰু ময়ো হয়তো তিনি কথা বা চাৰি কথা লগাই চাম কেনেকুৱা হেৰি হয় মোৰ ভাল লাগিল বেয়া ধন্যবাদ ধন্যবাদ আপোনাৰ ইমান ধুনীয়া এটা খেতি দেখালে আৰু এটা ইণ্টাৰেষ্টিং কথা হ'ল কি হয় পানী পানীটো আপুনি পানীৰ কাষতো লগাব পাৰে হয় হয় আমাৰ এই আচলতে আমি যিবিলাক মানে কি কিনি আনো হাইব্ৰিড মানে কি বীজ হয় সেইবিলাক বীজ পানীৰ কাষত লগালে হয়তো জেকা লাগিব পাৰে ইয়াৰ জেকা লগাৰ কোনো সম্ভাৱনাই নাই আপোনাৰ গা গছে মস্ত ডাঙৰ হয় সুন্দৰ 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 আৰু আপুনি য'তে ত'তে ফল পাব পাৰে এইবিলাক আকৌ নতুন হ'ব হয় হয় এই যি যিবিলাক এই গছডালৰ পৰা মানে কিমানটা ব্ৰাঞ্চ আহি ব্ৰাঞ্চ আহিছে আকৌ এই ইয়াতকৈ বেছিকৈ আহিব আপোনাৰ প্ৰত্যেক ঠাইতে আপোনাৰ ভেন্দি থাকিব মানে কি আপোনাক নিৰাশা নকৰে আৰু গছ হয় হয় সঁচাই ভাল লাগিল দৰ্শকসকল যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক আৰু কমেণ্ট আৰু শ্বেয়াৰ কৰিব ধন্যবাদ জয় অসম জয় হিন্দ